হেল্ল' মাই ডিয়াৰ ষ্টুডেণ্টছ ৱেলকাম টু আলফা মেথ কেম ক্লাছেছ মই চেনেলটোত ক্লাছ ইলেভেনৰ চেপ্তাৰ বাই চেপ্টাৰ ফাৰ্ষ্ট চেপ্তাৰটো কমপ্লিট কৰিলেও নেক্সট চেপ্তাৰটো মই চেপ্তাৰ টু ষ্ট্ৰাকচাৰ অফ এটমছটো আৰম্ভ কৰিছোঁ লাষ্ট দুটা ভিডিঅ'ত মই ডিচকভাৰী অফ ইলেকট্ৰনছ আৰু ডিছকভাৰী অফ প্ৰটনছৰ ওপৰত মই ৰাডাৰ ফৰ্ড আৰু জেজে থমছন মডলকেইটা ষ্টাডি কৰা মানে আমি পঢ়িছিলোঁ ছ' তাৰ লগত যদি আপোনালোকে সেই ভিডিঅ'কেইটা চোৱা নাই আপোনালোকে ভিডিঅ'কেইটা গৈ চাই ল'ব কাৰণ সেইখিনিৰ পৰাহে আমাৰ ষ্টাৰ্ট হৈছে বস্তুখিনি চ' আজিৰ ভিডিঅ'টোত মই যিকেইটা টপিক আৰম্ভ কৰিব ওলাইছোঁ এইকেইটা খুবেই ইম্পৰ্টেণ্ট এক্সামত আহি থাকে প্ৰায়বোৰ একজামতে আপোনালোকৰ যদি প্ৰিভিয়াছৰ কুৱেশ্যনছ আছে তাতে ডেফিনেশ্যন বা এক্সাম্পল হিচাপে আহি থাকে চ' এইকেইটা আপোনালোকে দেখা পাইছে আজি আমি আইচ' বাৰ আইচ' মাৰ এই গোটেই বস্তুখিনি আমি পঢ়িম চ' আজি আইচ' টপছ কি হয় এই বস্তুখিনি আমি আজি পঢ়িবলৈ আৰম্ভ কৰিম ছ' গতিকে আপোনালোকে ফাৰ্ষ্টত যদি আহে প্ৰিভিয়াছৰ কুৱেশ্যনছ আছে আজি হোৱাট ইজ আইচ' ট'প আইচঅ' ট'পছ আইচ' ট'পছৰ ডেফিনেশ্যন সোধে বা কেতিয়াবা সুধি দিয়ে যে একজাম্পল কেইটামান স্পেচিছ আপোনালোকৰ এটম দি দিব এটমকেইটাৰ কি কৰিব আপোনালোকৰ মাছ নাম্বাৰ আমি যিটো লাষ্ট ক্লাছত পঢ়িছিলোঁ মাছ নাম্বাৰ আৰু এটমিক নাম্বাৰখিনি দি দিব চ' তাৰ পৰা আপোনালোকে আইডেণ্টিফাই কৰিব লাগিব কোনটো আইচ' ট'প হয় কোনটো আইচ' বাৰ হয় কোনটো আইচঅ' মাৰ্চ হয় ঠিক আছে চ' তাৰ কাৰণে আমি ফাৰ্ষ্টত চাম যে এটম এটা আমি কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ ছাপ'জ এ বি ইয়াতে কি হ'ব এ ইজ দ্য মাছ নাম্বাৰ ইজ দ্য এ ইজ দ্য মাছ নাম্বাৰ এণ্ড বি ইজৰ এটমিক নাম্বাৰ এটমিক নাম্বাৰ অ'কে ঠিক আছে এতিয়া আইচটপছ বুলি যদি ক'বলৈ যাওঁ যিকোনো এটা এটমৰ একজাম্পল হয় আমি যদি ডেফিনেশ্যনটোক ক'বলৈ যাওঁ দিজ আৰ দ্য এটমছ হুইচ হেভ ছেম নাম্বাৰ অফ atomic numbers but different mass numbers these are the these are the atoms which have which have which have same atomic number which have same same atomic number এটমিক নাম্বাৰ বাট ডিফাৰেণ্ট কি ডিফাৰেণ্ট ডিফাৰেণ্ট মাছ নাম্বাৰ মাছ নাম্বাৰ ঠিক আছে তাৰমানে কি হ'ব এই যিটো বি আছে বি উইল বি দ্য চেম এণ্ড এ উইল বি দ্য ডিফাৰেণ্ট ঠিক আছে এতিয়া যদি আমি যদি একজাম্পল ল'বলৈ যাওঁ এক্সাম্পল যদি আমি হাইড্ৰজেনটোকে আমি একজাম্পল হিচাপে ল'ব পাৰিম এক ঠিক আছে হাইড্ৰজেনৰ তিনিটা আইচ আইছ'ট আছে ওৱান এইটচ ওৱান টু এইটচ ওৱান আৰু হ'ল থ্ৰী এইটচ ওৱান ইয়াতে আপোনালোকে দেখা পাইছে ষ্টুডেণ্টছ ইয়াতে দেখা পাইছে কি আছে ইয়াতে ছেম কি আছে ছেম আমি কি কৈছোঁ হুইটছ হেপ ছেম এটমিক নাম্বাৰ তলৰটো কি হয় তলৰটো এটমিক নাম্বাৰ বুলি কৈছিলোঁ ইয়াতে গতিকে আমাৰ এইটো এফালে লিখিব পাৰি ইফালে বা ইয়াতে আমি য'তে মোৰ যে তাতে তলত এইটো চাইডেও মই লিখিছোঁ ঠিক আছে তলৰকেইটা দেখা পাইছে গোটেইখিনি একে আছে গোটেইকেইটা একে আছে চ' যেতিয়া আমাৰ দেখা পাম যে তলৰ নাম্বাৰকেইটা একে আছে সেইকেইটা তাৰমানে এটমিক নাম্বাৰটো ছেইম আছে তেতিয়া সেইটোক আইচ' ট'পছ বুলি কোৱা হয় আমি এনেকৈ বুজিব পাৰোঁ আমি লাষ্ট ক্লাছটোত আমি কি কৈছিলোঁ যে আমাৰ এটমিক নাম্বাৰ ইজ নাথিং বাট দি নাম্বাৰ অফ প্ৰটনছ তাৰমানে কি বুজোঁ যে আইচটকত কি হ'ব ছেম নাম্বাৰ দে হেভ ছেম নাম্বাৰ অফ প্ৰটনছ কি হয় দে হেভ দে হেভ ছেম নাম্বাৰ অফ প্ৰটনছ এতিয়া যিকোনো যদি আমাৰ যদি কেইটামান যদি এক্সামত দি দিয়ে বেলেগ বেলেগ য'ত য'ত আমি কি চাম য'ত আমাৰ ছেম নাম্বাৰ অফ কি আছে এটমিক নাম্বাৰটো ছেম হয় তাতে আমাৰ কি হ'ব সেইটো আইচ' ট'ফ হ'ব ঠিক আছে এতিয়া আমি পঢ়িম আইচ' বাৰ হোৱাট ইজ আইচ'বাৰ আইচ'বাৰছ আইচ'বাৰৰ যদি আমি ডেফিনেশ্যন ল'বলৈ যাওঁ দিজ আৰ দ্য ডিজ আৰ দ্য এটমছ হুইচ হেভ হুইটছ হেভ বা হুইটছ প্ৰচেছ ছেম নাম্বাৰ অফ হুইটছ প্ৰচেছ ছেম মাছ নাম্বাৰ হুইটছ প্ৰচেছ ছেম মাছ নাম্বাৰ হয় এতিয়া যদি আমি ছেম মাছ নাম্বাৰ কথালৈ যদি আমি ক'বলৈ যাওঁ তেতিয়াহ'লে আমি একজাম্পলটো ছাপ'জ আৰগন আৰু পটাছিয়ামেই দিলোঁ আৰগন আৰু পটাছিয়ামগন আৰু পটাছিয়াম হ'ল ইয়াৰ ইহঁতৰ কি হয় ফৰ্টি ফৰ্টি মাছ নাম্বাৰ কি হয় ইয়াৰো ছাপ'জ ফৰ্টি পটাছিয়ামৰো ফৰ্টি আছে কিন্তু আৰ্গনৰ কি হয় এইটিন হয়নে এটমিক নাম্বাৰ পটাছিয়ামৰ কি হয় নাইনটিন গতিকে আমাৰ দেখা পালোঁ এতিয়া কি দেখা পাইছোঁ ইয়াতে যিটো মাছ নাম্বাৰ আছিলে মাছ নাম্বাৰ কোনটো হয় এই ওপৰতো মাছ নাম্বাৰ চ' য'ত মাছ নাম্বাৰটো এনেকৈ আছে ছেইম আছে সেইকেইটাক কোৱা হয় আইচঅ বাৰ বুলি তাৰমানে আইচ' বাৰ মানে ইয়াতে কি বুজোঁ আমাৰ ইহঁতৰ কি হ'ব দে পজেছ দে পজেছ কি হয় মাছ নাম্বাৰ ইজ দা কি ছামিশ্যন অফ প্ৰটনছ এণ্ড নিউট্ৰনছ চ' দে হেভ দে পজেছ ইকুৱেল নাম্বাৰছ অফ ইকুৱেল নাম্বাৰছ অফ প্ৰটনছ প্ৰটনছ প্লাছ কি নিউট্ৰনছ কাৰণ আমাৰ মাছ নাম্বাৰটো কিহে ফৰ্ম কৰে প্ৰটন আৰু নিউট্ৰন তাৰমানে আমাৰ ইয়াত সি এটমিক নাম্বাৰ মানে হ'ল অনলি প্ৰটন কিন্তু প্ৰটনৰ লগত আৰু কিবা এটা এড হৈ পেলাইহে আমাৰ কি পাওঁ মাছ নাম্বাৰটো পাওঁ চ' যিখিনি এড কৰিছোঁ এই দুইটাৰে চামেচনটো দুয়োটাৰে যিটো আমাৰ ট'টেল প্ৰট'ন আৰু নিউট্ৰনছ থাকিব সেইটোৱে হৈছে আমাৰ মাছ নাম্বাৰ চ' সিহঁতৰ কি হয় দে হেভ ছেম মাছ নাম্বাৰ ডেট মিনছ কি দে হেভ ইকুৱেল নাম্বাৰচ অফ প্ৰটন এণ্ড নিউট্ৰনছ চ' একজাম্পল দিবলৈ গ'লে আমাৰ তলত কিন্তু একেটা চেঞ্জ হ'ব দেখা পাইছে তলত কিন্তু একেটা চেঞ্জ হ'ব ইয়াতে কি আছিলে গোটেইকেইটা একেই আছিলে হাইড্ৰজেন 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 কিয় আমাৰ এটমিক নাম্বাৰ চবৰ কাৰণে ফিক্স প্ৰতিটো এলিমেণ্টৰে প্ৰডিক্টেবলৰ যিমানেই এলিমেণ্ট আছে চবৰ কাৰণে কি হয় এটমিক নাম্বাৰটো ফিক্স থাকে মাছ নাম্বাৰটো বেলেগ বেলেগ হ'ব পাৰে কিন্তু এটমিক নাম্বাৰটো ফিক্স থাকে চ' ইয়াতে কি হয় এটমিক নাম্বাৰটো ডিফাৰেণ্ট হৈ যায় সেইকাৰণে একেটা যদি বেলেগ বেলেগ এলিমেণ্ট থাকে তেতিয়াহ'লে সি কেতিয়াও আইচ' টপ হ'বই নোৱাৰে যদি বেলেগ বেলেগ এলিমেণ্ট আছে আকৌ শুনা মন্দিত এলিমেণ্টকেইটা যদি বেলেগ বেলেগ আছে তুমি বেলেগ চাবই নালাগে সেইকেইটা আইচ' টপ কেতিয়াও হ'ব নোৱাৰে আইচ' টপ হ'ব লাগিলে এলিমেণ্টকেইটা ছেইম হ'বই লাগিব কিয় সিহঁতৰ এটা কি হয় এটমিক নাম্বাৰটো ছেম হয় আৰু প্ৰতিটো এলিমেণ্টৰে এটমিক নাম্বাৰ সদায় এটা ফিক্স থাকে যিহেতু এলিমেণ্ট নাম্বাৰ ইয়াতে এটমিক নাম্বাৰটো ফিক্স হ'বই নোৱাৰে দে হেভ পজেছ উইচ হেভ ছেম মাছ নাম্বাৰ বাট এইটো লগত থাকি গৈছিলে বাট ডিফাৰেণ্ট বাট ডিফাৰেণ্ট এটমিক নাম্বাৰ বাট ডিফাৰেণ্ট এটমিক নাম্বাৰ তাৰমানে এটমিক নাম্বাৰ বেলেগ হ'বই লাগিব আইচ'ভাৰত চ' তোমালোকক যদি সোধে যে কোনকেইটা আইচঅ বাৰ য'ত য'ত তোমালোকে ছেইম এলিমেণ্ট দেখিবা সেইকেইটা ডাইৰেক্ট কি এলিমিনেট কৰি দিবা কাৰণ বেলেগ বেলেগ হ'বই লাগিব চ' বেলেগ বেলেগ স্পেচিফি এলিমেণ্টখিনি চাবা আৰু তাৰ যাৰ যাৰ মাছ নাম্বাৰ একে আছে সিহঁত কি হ'ব আইচ' বাৰ নেক্সট আমি চাম আইচ' টনছ আইচ' টন্স এইবোৰ খুব আহি থাকে কিন্তু ডেফিনেশ্যন বা একজাম্পলৰ পৰা আহি থাকে আইডেণ্টিফাই কৰিব কোনটো আইচ' ট'প কোনটো আইচ' বাৰ কোনটো আইচ' টন্স চ' নেক্সট আমি চালোঁ আইচ' টনছ আইচ'টন্নছ কি These are the atoms which have these are the atoms which have different different atomic number atomic number and mass number but same number of same number of here. different atomic number and different mass number but they have same number of neutrons নিউট্ৰনছ নিউট্ৰনছ এতিয়া যদি বুজি পোৱা নাই একজাম্পল এটা দিম এক্সাম্পলত বুজি যাবা ছাপ'জ একজাম্পল চে কাৰ্বন নাইট্ৰজেন আছে অক্সিজেন আছে ঠিক আছে কাৰ্বনৰ ছাপ'জ আমি মাছ নাম্বাৰটো ধৰিলোঁ টুৱেল্ভ নাইট্ৰজেনৰ মাছ নাম্বাৰ ধৰিলোঁ ছাপ'জ থাৰ্টিন হ'ল থাৰ্টিন ধৰিলোঁ আৰু অক্সিজেনৰ ছাপ'জ ধৰিলোঁ আমি ফৰ্টিন ঠিক আছে এইটো এটমিক নাম্বাৰটো আমাৰ ছিক্স থাকে কাৰ্বনৰ ছিক্স থাকে নাইট্ৰজেনৰ কিমান চেভেন আছে আৰু অক্সিজেনৰ ছাপ'জ এইট আছে হ'ল এতিয়া আমি নিউট্ৰনছ কি ওলাব ইয়াৰ নাম্বাৰ অফ নিউট্ৰনছ কি হয় নাম্বাৰ অফ নিউট্ৰনছ কিমান হ'ব কাৰ্বনৰ কাৰণে কিমান হ'ব টুৱেল্ভ মাইনাছ ছিক্স এই মাছ নাম্বাৰৰ পৰা এটমিক নাম্বাৰ মাছ মাইনাছ কৰি দিলে যিটো ওলায় মাছ নাম্বাৰৰ পৰা এটমিক নাম্বাৰ মাইনাছ কৰিলে যিটো ওলায় সেইটো হৈছে নাম্বাৰ অফ নিউট্ৰনছ ইয়াতে কিমান ছিক্স ইয়াতে থাৰ্টিন মাইনাছ ছেভেন কিমান হ'ব ছিক্স এইটো কিমান হ'ব ফ'ৰ্টিন মাইনাছ এইট ইকুৱেল ছিক্স দেখা পাইছা ছিক্স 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 তিনিওটা একে আছে তাকে কোৱা হয় ছেম নাম্বাৰ অফ নিউট্ৰনছ আছে চ' এইহঁতক কি বুলি ক'ব আইচ'টন ইয়াতে তোমাৰ কি হয় এটা মনত ৰাখিবা প্ৰথম আইচ' টোপত কি আছিলে এলিমেণ্টকেইটা একেই হ'ব লাগিব আইচ' টোপত তাৰপিছতহে আমি বাকীখিনি চাম আইচ' নেক্সট আমি কি পাইছিলোঁ আইচ' বাৰ্ছ আইচ' বাৰত কি হ'ব লাগিব ছে'ম মাছ নাম্বাৰ হয়নে এলে এলিমেণ্টকেইটা বেলেগ বেলেগো হ'ব পাৰে মাছ নাম্বাৰকেইটা কিন্তু কি হ'ব লাগিব চেম হ'ব লাগিব ওপৰকেইটা চাব লাগিব মাছ নাম্বাৰটো ইয়াতে কি হ'ল এলিমেণ্টটো বেলেগ হ'ব পাৰে এলিমেণ্টটো বেলেগ হ'ব হ'বই বেলেগ কাৰণ ইয়াত কি এটমিক নাম্বাৰ বেলেগ হ'বই হয় বুলি দিছে ন এই এলিমেণ্টটো বেলেগ এটমিক নাম্বাৰো বেলেগ মাছ নাম্বাৰো বেলেগ চব বেলেগ বেলেগ ইটোৰ লগত সেইটো নিমিলে কিন্তু যিটো মাইনাছ কৰি দিব লাগে মাছ নাম্বাৰৰ পৰা এটমিক নাম্বাৰ যিটো নাম্বাৰ অফ নিউট্ৰনছ সেইটো ছেম থাকে নেক্সট আমাৰ চাম আই হোৱাট ইজ আইচ' ইলেক্ট্ৰনছ আইচ' ইলেক্ট্ৰনছ আইচ' ইলেক্ট্ৰনৰ কি হ'ব দে প্ৰজেছ ছেম নাম্বাৰ অফ ইলেক্ট্ৰনছ দে হেভ দে হেভ ছেম নাম্বাৰ অফ ছেম নাম্বাৰ অফ কি হয় ইলেক্ট্ৰনছ এইটো এটা কেনেকৈ উলিয়াই সেইটো তোমালোকে চোৱা ছেম নাম্বাৰ অফ ইলেক্ট্ৰনছ ছাপ'জ আমি নাইট্ৰজেন ধৰিলোঁ এক্সাম্পল দিলোঁ এন থ্ৰী মাইনাছ অক্সিজেন ফ'ৰ ৰাখি টু মাইনাছ ফ্ল'ৰিন দিলোঁ ছিংগল মাইনাছ এটা আছে মাইনাছ চাৰ্জ আছে তাৰপিছত নিয়মটো কি হয় নবুল গেছ নবুল গেছবোৰ কি হয় নিউট্ৰেল হয় ইহঁতৰ কোনো চাৰ্জ নাথাকে ছাপ'জ এতিয়া আমি দিলোঁ ছ'ডিয়াম ছ'ডিয়ামৰ পজিটিভ এটা দিলোঁ ছ'ডিয়ামৰ পিছত কি আহিব মেগনেছিয়াম মেগনেছিয়ামৰ টু প্লাছ চাপ'জ নেক্সট দিলোঁ এলুমিনিয়াম এলুমিনিয়াম থ্ৰী প্লাছ এতিয়া ইহঁতৰ আমি নাম্বাৰ অফ ইলেকট্ৰনছ যদি উলিয়াবলৈ যাওঁ কি হ'ব ইয়াতে নাম্বাৰ অফ এটমছ কিমান আছে নাইট্ৰজেনৰ এটমিক নাম্বাৰ কিমান হয় ফাইভ ফাইভ এটমিক নাম্বাৰ মানে কি হয় নাম্বাৰ অফ প্ৰটনছ ফাইভ আছে হয় নাম্বাৰ অফ প্ৰটনছ ফাইভ আছিলে তাৰপিছত এইটো লগত বা ফাইভ আছে বা তাত লগত নাম্বাৰ অফ ইলেক্ট্ৰনছো ফাইভ আছে হয়নে তাৰ লগত আমি তিনিটা কি কৰিলোঁ ইলেক্ট্ৰন আৰু আনি দিছোঁ ছ' ট'টেল নাম্বাৰ অফ ইলেক্ট্ৰনছ কিমান হ'বগৈ টেন টেন ইলেক্ট্ৰনছ হয়নে নাইট্ৰজেনত কিমান আছে এটমিক নাম্বাৰ ছেভেন তাৰমানে সাতটা ইলেক্ট্ৰনো আছে সি আৰু লগতে তিনিটা ইলেক্ট্ৰন দিছে ইয়াতে অক্সিজেনত কেইটা ইলেক্ট্ৰন আছিলে মানে এটমিক নাম্বাৰ কিমান হয় অক্সিজেনৰ অক্সিজেনৰ কিমান হ'ল এইট চ' ইলেক্ট্ৰন কেইটা আছিলে আঠটা আঠটাৰ লগত আৰু দুটা ইলেক্ট্ৰন এক্সট্ৰা আছে চ' ইয়াতো কিমান হ'ব টেন ইলেক্ট্ৰন ফ্ল'ৰিনতো ঠিক তেনেকৈ টেন ইলেক্ট্ৰন হয় তাৰপিছত ইয়াতে কিমান হ'ব নিয়মতো আমি জানোৱেই টেনেই হয় টেন ইলেক্ট্ৰন ছ'ডিয়ামত কিমান থাকে এটমিক নাম্বাৰ ছ'ডিয়ামৰ ইলেভেন ছ' এঘাৰটা ইলেক্ট্ৰন আছিলে হয়নে এঘাৰটা ইলেক্ট্ৰন তাৰ পৰা এটা কি হ'ল ইলেক্ট্ৰন আঁতৰাই দিছে কি আঁতৰাই দিছে পজিটিভ চাৰ্জ যিহেতু আছে তাৰমানে এটা ইলেক্ট্ৰন ই লুজ কৰিছে হেৰুৱাইছে চ' কি হ'ব এঘাৰটা ইলেক্ট্ৰনৰ পৰা এটা ইলেক্ট্ৰন আঁতৰি গৈছে ছ' টেন ইলেক্ট্ৰন মেগনেছিয়ামত কেইটা আছিলে বাৰটা ইলেক্ট্ৰন আছিলে ইয়াৰ পৰা কি হ'ল দুটা ইলেক্ট্ৰন আঁতৰি গৈছে চ' দুটা কাৰণ টু প্লাছ টু প্লাছ মানে কি এটা ইলেক্ট্ৰনৰ কি চাৰ্জ থাকে চাৰ্জ কিমান থাকে এটা ইলেক্ট্ৰনৰ মাইনাছ ওৱানকৈ থাকে চ' দুটা ইলেক্ট্ৰন আঁতৰি গৈছে কাৰণে কি হৈছে প্লাছ টু হৈছে বুজি পাইছেনে এটা ইলেক্ট্ৰন আঁতৰি যোৱাৰ কাৰণে কি হ'ব আঁতৰি গ'লে এটা নিগেটিভ চাৰ্জ আঁতৰি যোৱা মানে কি পজিটিভ চাৰ্জ এটা বাঢ়ি যোৱাটো বুজাব ঠিক তেনেকৈ দুটা যদি ইলেক্ট্ৰন যদি আঁতৰি গৈছে দুটা ইলেক্ট্ৰন আঁতৰি যোৱা মানে কি পজিটিভ দুটা আহিছে হয়নে গতিকে ইয়াৰ পৰা দুটা বাৰটাৰ পৰা দুটা ইলেক্ট্ৰন আঁতৰি গ'ল ছ' কেইটা ইলেক্ট্ৰন থাকিব টেন ইলেক্ট্ৰন ঠিক তেনেকৈ এলুমিনিয়াম থ্ৰী প্লাছ মানে কি তিনিটা ইলেক্ট্ৰন সি নিজাক এৰি দিছে এটা ইলেক্ট্ৰন এৰি দিলে এটা পজিটিভ আহে কাৰণ নিগেটিভ চাৰ্জ যিহেতু আঁতৰি গৈছে ইয়াতে তিনিটা আঁতৰি গৈছে গতিকে তিনিটা ইলেক্ট্ৰন কি হৈছে ই অঁ হেৰুৱাইছে তিনিটা হেৰালে কি হ'ব ই থাৰ্টিন আছিলে থাৰ্টিনৰ পৰা তিনিটা গ'ল টেন ইলেক্ট্ৰন বুজি পালা এইটো হ'ল আইচ' ইলেক্ট্ৰন চ' আজি আমি এইখিনি কি কি পঢ়িলোঁ আইচ' আইচ'টছ আইচ'বাৰ্চ আইচ'টছ আৰু আইচ' ইলেক্ট্ৰনছ চ' আশা কৰিছোঁ এই ভিডিঅ'টো বহুতখিনি হেল্পফুল হ'ব ইয়াতে ডেফিনেশ্যনো আছে তোমালোকৰ এয়াও আছে এক্সামত তোমালোকৰ এনেকুৱাকৈ দি দিব ইয়াৰ লগতে তোমালোকৰ দি দিব তোমালোকৰ আঁচনি আমি ধৰা কৈছিলোঁ ওৱান এইটচ ওৱান হয়নে ঠিক তেনেকৈ তোমালোকৰ কেইটামান টু এইটচ ওৱান দি দিব তাৰপিছত লগতে ধৰা ফৰটিন নাইট্ৰজেন চাপ'জ ছেভেন দি দিব ইয়াৰ ভিতৰত কোনটো কি সুধিব ইয়াতে তোমাৰ চাপ'জ এই ইহঁত দুটাৰ ভিতৰত এই দুটাৰ ভিতৰত এই দুটা ইয়াতে কি হয় হাইড প্ৰটন আৰু চেভেন আৰু চেভেন তলতো এটমিক নাম্বাৰটো ছেম আছে গতিকে এইকেইটা কি হয় আইচ'ট'প হয় চোৱা এন এন একেই আছে আৰু লগতে কি আছে নাম্বাৰ অফ এটমছ একেই চ' এক্সাম্পল এক্সাম্পত তেনেকুৱাকৈ দি দিব বহুতকেইটা এক্সাম্পল দি দিব তাৰ ভিতৰত তোমাক বিচাৰি পোৱা দিব হুইথ ছাৰ আইচ'ট'পছ হুইথ ছাৰ আইচ'ভাৰছ হুইথ ছাৰ আইচ' কি হেৰি আইচ'টনছ আৰু বা সিহঁতৰ এমং ডিছ হুইথ সার আইসো ইলেকট্রনিক বা আইসো ইলেকট্রনস ফাইন্ড দ্য আইসো ইলেকট্রনসে কেটামান দিয়ে দিবো তুমি তারপর তারপর ইলেকট্রন আইডেন্টিফাই করব দিব সো আশা করছি তোমাদের ভিডিওটি আজ বহুখানি হেল্পফুল ভিডিও নেক্সট মার ভাল ক্লাস ভাল তেমন টাইপর টপিক মানে তোমালে লিম য্সামরকারে খুবই হেল্পফুল হয় তোমাদের ভিডিওটি নিজের চ্যানেলট নিজের ফ্রেন্ড সার্কলের মত শেয়ার করবা আর চ্যানেলটা সাবস্ক্রাইব করে লবা থ ইউ